মই আচলতে এজন বিজ্ঞান কৰ্মী হিচাপে কথাখিনি ক'ম, যিহেতু এই ৱেডাৰৰ লগত মোৰ ডাইৰেক্টলি কিছু কাম কৰাৰ ফলা থাকে, কিন্তু যিটো জানো মই সেই কথাটো ক'ব খুজিছোঁ। উৎকট গৰম হৈছে আমি সকলোৱে অনুভৱ কৰিছোঁ, আৰু সেইটো আমাৰ অসমত আমি বৰ বিশেষভাৱে অসহ্যকৰ গৰম এটা আমি পাইছোঁ। আৰু তাৰ কাৰণটো যদি মই ক'বলৈ যাওঁ, যে আপুনি জানিব যে এইটো গ্ল'বেল ৱাৰ্মিং, আৰু গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে আমাৰ টেম্পাৰেচাৰটো বাঢ়িছে, বঢ়াৰ কাৰণে আমাৰ অসহ্যকৰ হৈছে। এইটো কাৰণে অসমৰ সাম্প্ৰতিক পৰিস্থিতিত হিউমিডিটিটো বেছি হৈছে, হিউমিডিটি জলীয় বাষ্পৰ পৰিমাণটো বেছি হৈছে। আৰু এইটো আমাৰ আচলতে ইণ্ডিয়ান মেট্ৰলজিকেল যিটো ডিপাৰ্টমেণ্ট আছে, তেওঁলোকে আজি দুমাহমানৰ আগতেও কিছুমান ৰিপৰ্ট পাব্লিছ কৰিছে যে এফেক্টটো আমাৰ গোটেই ভাৰততে পৰিছে, নৰ্থ ইণ্ডিয়াত বিশেষভাৱে পৰিছে। আৰু সেই নৰ্থ ইণ্ডিয়াত বিশেষভাৱে পৰাৰ কথাটো হৈছে যে মেড মেড কিছুমান আপোনাৰ কাৰ্বন এমিশ্যনছ, যিটো কাৰণে ইণ্ডিয়া আৰু পাকিস্তান, ইণ্ডিয়ান ছাব কণ্টিনেণ্টত এই এফেক্টটো পৰিছে। আৰু এইটো কোৱা হৈছে যে ৱেডাৰ, আপোনাৰ ৱেডাৰ এক্সট্ৰিম, ৱেডাৰ এক্সট্ৰিম মিনছ ৱেডাৰটোৰ আমাৰ যিকোনো ঘটনা আমাৰ সম্পন্ন হ'ব পাৰে। যেনেকৈ আপোনাৰ দেখিলে যে নৰ্থ কাছাৰত এক্সট্ৰিম ফ্লাড হ'ল, আপোনাৰ ভূমিস্খলন হ'ল, ঠিক তেনেকৈ আপুনি দেখিছে যে খুব ডাঙৰ বৰষুণ হৈছে। আকৌ এতিয়া আমাৰ হিট ৱেভ আহিছে, এতিয়া আপুনি এইকেইদিনত মহাৰাষ্ট্ৰ আৰু গুজৰাটত আপোনাৰ হৈ আছে, খুব বেছি বৰষুণ হৈ আছে। তো বিভিন্ন ধৰণৰ ঘটনা হ'ব পাৰে, আৰু তাৰ বিজ্ঞানসন্মতভাৱে এটা কথা ঠাৱৰ কৰা হৈছে যে তাৰ কাৰণটো এইবুলি জনা গৈছে যে লা নিনা, লা নিনা এটা ৱেডাৰ ফেনোমেনা। আৰু সেই ফেনোমেনাটো হয় কি যে সেইটো পেচিফিক অ'চিয়ানত সেই লা নিনাৰ ৱেডাৰ ফেনোমেনাটো হৈছে বুলি ধাৰণা কৰা হৈছে। আৰু সেইটো হ'লে কি হয়, যিটো পশ্চিমৰ ফালে যিটোজাক বতাহ যাব লাগে, সেইজাক বতাহ যোৱাৰ লগে লগে যিটো মানে মিডিল ইষ্টৰ যিটো হট এয়াৰ আছে, সেই হট এয়াৰটো ইণ্ডিয়াৰ ফালে কঢ়িয়াই লৈ আনে। আৰু এতিয়া দেখা গৈছে যে পেচিফিক অ'চিয়ানত সেই লালিনাৰ পৰিৱেশটো যদি থকাৰ কাৰণে আমাৰ ইণ্ডিয়াৰ ফালে এইটো ঘটনা হৈছে। আৰু এই গোটেই ঘটনাবিলাকৰ মূল কাৰণ এটাই কৈছে যে গ্ল'বেল ৱাৰ্মিং, গ্ল'বেল ৱাৰ্মিং আৰু হিউমিডিটিটো বেছি হৈছে। আৰু দুদিনমানৰ আগতে ইমান বৰষুণ আমাৰ ইয়াত, তাৰপিছতে এতিয়া ঘপকৈ হিট ৱেভছটো আহি যোৱাৰ লগে লগে হিউমিডিটি বাঢ়ি গৈছে, বাঢ়ি যোৱাৰ লগে লগে আপুনি মই সাধাৰণভাৱে চলাচল কৰিবৰ কাৰণে অসুবিধা অনুভৱ কৰিব লগা হৈছে। গতিকে মূল কথা এইখিনিয়ে, এইখিনিৰ ক্ষেত্ৰত আমি আচলতে সকলো সচেতন নহ'লে আৰু বেছি ভুগিব লগা হ'ব পাৰে। আৰু এটা কথা মই কৈছোঁ যে দিল্লীত আপোনাৰ এই যোৱা কিছুদিনৰ আগলৈকে দিল্লীত মানে আপোনাৰ বহুত বেছি টেম্পাৰেচাৰ বাঢ়িছে, 48-49 ডিগ্ৰী ওচৰত, আমাৰ অসমতো 41 ৰেকৰ্ডেড হৈছে। তো সেই কথাটো হৈছে যে 1966ৰ পিছত আমাৰ বোলে দিল্লীত সেইটো মানে হটেষ্ট হেৰি হিচাপে চিহ্নিত হৈছে। আৰু এই যেতিয়া এতিয়াৰ পৰিৱেশ যিটো হৈছে, এই পৰিৱেশটো আপোনাৰ 1998ৰ পৰা 2000 চনৰ ভিতৰতো এবাৰ হৈছিল, যেতিয়া লা নিনাৰ কথা কৈছিল। আৰু এনেধৰণৰ পৰিৱেশত আমি এক্সট্ৰিম হিট পাব পাৰোঁ, খুব বেছি বৰষুণ হ'ব পাৰে, ডাষ্ট ষ্ট্ৰম হ'ব পাৰে, আৰু বিভিন্ন ধৰণৰ ৱেডাৰ ঘটনা হ'ব পাৰে। গতিকে মুঠৰ ওপৰত আমি এটা কথাই আমি বুজিব পাৰোঁ যে আমাৰ ৱেডাৰটো সলনি হৈ গৈ আছে, ডেট মিনছ ইটছ গয়িং টু বি ক্লাইমেট চেঞ্জ। আৰু ক্লাইমেট চেঞ্জ হোৱাৰ কাৰণে এনেকুৱা কিছুমান ৱেডাৰ এক্সট্ৰিম পইণ্ট আমাক দেখায়, যিটো কাৰণে আমি প্ৰত্যেকেই সতৰ্ক হ'ব লাগিব, নহ'লে আমি আচলতে জীয়াই থকাটোৱে অকণমান অসুবিধা হ'ব। গতিকে আমি সেইকাৰণে সেই ক্লাইমেট বা আমাৰ পাৰিপাৰ্শ্বিক পৰিৱেশটোৰ ওপৰত আমি সকলো সচেতন হ'ব।